এটা অত্যন্ত দুখ সময় পাৰ কৰি পেলাই কিছু সকাহ পাই আজি আকৌ আপোনালোকৰ মাজলৈ আহিছোঁ এটা নতুন ভিডিঅ' লৈ পেলাই। কিন্তু আজিৰ বিষয়বস্তু মূলত আইন নহয়, কি আছিল মোৰ সেই দুখ সময় আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি পেলাই ভাবিছোঁ। কাৰণ আপোনালোকে মোৰ সুখে দুখে সকলো সময়তে যে আছে সেই কথাটো মই এইবাৰ সম্পূৰ্ণভাৱে উপলব্ধি কৰিছিলোঁ যেতিয়া মই এই দুখ সময় পিৰিয়ডটো পাৰ কৰি আছিলোঁ। যোৱা 5 তাৰিখৰ কথা, ৰাতিপুৱা সাধাৰণতে মই মোৰ ইউটিউব চেনেলটো খোলোঁ ল গুৰু আসাম। আপোনালোকৰ কিবা কমেণ্ট থাকিলে তাৰ ৰিপ্লাই দিয়াৰ চেষ্টা কৰোঁ। ঠিক তেনেধৰণেই যোৱা 5 তাৰিখেও মই মোৰ ইউটিউব চেনেলটো ৰাতিপুৱা খুলিবলৈ চেষ্টা কৰোঁতে লক্ষ্য কৰিছিলোঁ যে মোৰ ইউটিউব চেনেলটো খোলা নাই। মোৰ চেনেলটোৰ পৰা মোক লগ আউট কৰা দেখা গৈছে আৰু মোৰ যিটো জিমেইলৰ সৈতে মোৰ ইউটিউব চেনেলটো সংযোজিত হৈ আছিল সেই জিমেইল একাউণ্টটো কিন্তু মই খুলিব পৰা নাই। মই যিমান চেষ্টা কৰিছোঁ, যিমান পাছৱৰ্ড দিছোঁ, যিমান ফৰগেট পাছৱৰ্ড দিছোঁ, যিসমূহ কৰিব পৰা তাত ব্যৱস্থা আছে সেইসমূহ কৰিছোঁ, কিন্তু মোৰ ইউটিউব চেনেলো খোলা নাই, মোৰ জিমেইলো খোলা নাই। তেতিয়া মই অত্যন্ত হতাশ হৈ গ'লোঁ। মই বুজি পালোঁ যে মোৰ চেনেল হেক হৈছে। কাৰণ ইতিমধ্যে যিহেতু মোৰ চেনেলৰ জনপ্ৰিয়তা আপোনালোকৰ মাজত বাঢ়িছে, মোৰ দৰ্শক বন্ধুসকলে মোক যথেষ্ট সহায় কৰিছে এই চেনেলটোক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত, মোক উদগনি জনাইছে, মোৰ সৈতে ইণ্টাৰেকশ্যন কৰিছে। মই আপোনালোকক অলপ হ'লেও যিহেতু সহায় কৰিব পাৰিছোঁ বুলি পেলাই ভাবোঁ। সেই সময়ত, সেই মুহূৰ্তত যেতিয়া এনেকুৱা এটা পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হয়, কিমান আৱেগিক হৈ যাবলগীয়া হয়, কিমান ইম'শ্যনেল ব্ৰেকডাউন হ'বলগীয়া হয়, সেই কথাটো মই সেইদিনা মই গম পাইছিলোঁ যোৱা 5 তাৰিখ ৰাতিপুৱা। তাৰপিছত যিহেতু দৈনন্দিন প্ৰফেচনেল কামত কোৰ্টলৈ যাবলগীয়া হৈছিল, কোৰ্টতো শান্তি পোৱা নাছিলোঁ। মাজে মাজে মোবাইলটো উলিয়াই লৈ পেলাই আকৌ চেনেলটো খোলাৰ চেষ্টা কৰিছিলোঁ, কিন্তু পৰা নাছিলোঁ। অত্যন্ত ভাগি পৰিছিলোঁ মানসিকভাৱে। তাৰপিছত ঘৰলৈ আহিছিলোঁ, মোৰ মিছেছৰ সৈতেও বা পৰিয়ালৰ আন ব্যক্তিসকলৰ সৈতেও, মোৰ ল'ৰাৰ সৈতেও মই শ্বেয়াৰ কৰিব পৰা নাছিলোঁ। কাৰণ কি ক'ম তেওঁলোকক, কেনেধৰণে হ'ল, কি হ'ল নহ'ল, এই বিষয়ে কি ধৰণে ক'ম। 6 তাৰিখেও ঠিক তেনেধৰণে চেষ্টা কৰিছিলোঁ, নোৱাৰিলোঁ। মোৰ কিছু বন্ধু বান্ধৱক সুধিলোঁ যে যেতিয়া এটা চেনেল হেক হয়, যেতিয়া এনেধৰণৰ ফিশ্বিং এক্টিভিটিজ চেনেলত আৰম্ভ হৈ যায়, তেতিয়া কি কৰিব লাগে। তেওঁলোকে ক'লে যে সেইটোৰ আৰু উপায় নাথাকে, চেনেল ডিলিট হৈ যায় কমপ্লিটলি। সেইটোৱে মোক আৰু বেছি অশান্তি পেলাইছিলে, কাৰণ ইমান দিনৰ আপোনালোকৰ সৈতে যিটো সম্পৰ্ক, সেইটো যদি এই চেনেলটো নোহোৱা হৈ যোৱাৰ লগে লগে নোহোৱা হৈ যায়, তেন্তে তাতকৈ আৰু দুখ লগা একো থাকিব নোৱাৰে। সেইটোৱে মোক বেছিকৈ ব্যথিত কৰিছিল। ইতিমধ্যে মোৰ বহুতো দৰ্শক বন্ধুৱে মোক ফোন কৰা আৰম্ভ কৰিছিলে। ফোনত সুধিছিলে যে চেনেলটোৰ কি হ'ল, আমি চেনেলটো বিচাৰি পোৱা নাই। সেইটোৰ মোৰ আৰু এটা ইম'শ্যনেল ব্ৰেকডাউনৰ মুহূৰ্ত আছিল। তেতিয়া মই তেওঁলোকৰ লগত শ্বেয়াৰ কৰিবলৈ বাধ্য হৈছিলোঁ যে নহয়, মোৰ চেনেলটো হেক হৈছে। যোৱা 5 তাৰিখৰ পৰা মই গম পাইছোঁ, আজি 6 তাৰিখ, কিছু মই চেষ্টা কৰি আছোঁ কিন্তু মই পৰা নাই। আশা কৰোঁ হয়তো ৰিকভাৰ কৰিব পাৰিম, আৰু যদি ৰিকভাৰ কৰিব নোৱাৰোঁ আপোনালোকে মোক ক্ষমা কৰিব। মই হয়তো আৰু ইউটিউবত নাথাকিম বা আপোনালোকৰ সৈতে নাথাকিম। তেতিয়া মোৰ কেইবাজনো দৰ্শক বন্ধুৱে মোক সান্ত্বনা দিয়াৰ চেষ্টা কৰিছে, ছাৰ আমি আপোনাৰ সতে আছোঁ, আপুনি চেষ্টা চলাই যাওক, নিশ্চয় পাৰিব, ভগৱান আছে ইত্যাদি তেওঁলোকে কৈছিল। মোৰ এজন দৰ্শক বন্ধুৱে আনকি মোক এনেধৰণেও কৈছিলে যে ছাৰ, মই আপোনাৰ এই চেনেল হেক হোৱাৰ কথাটো গম পাই পেলাই মই বিষ্ণু মন্দিৰত পূজা দিছিলোঁ, কালী মন্দিৰত চাকি জ্বলাইছিলোঁ ইত্যাদি এনেধৰণে ক'লে। এই ধৰণৰ যেতিয়া কথাবোৰ আপোনালোকে ক'লে, সেইবোৰে যেন মোক এটা পজিটিভ ভাইব দিলে আৰু মই লগে লগে চেষ্টা অব্যাহত ৰাখিলোঁ। ইতিমধ্যে মই মোৰ ৱাইফৰ লগত গোটেই ঘটনাটো শ্বেয়াৰ কৰিলোঁ। আপোনালোকৰ সৈতে এই চেনেলটোৰ জৰিয়তে মোৰ যিটো সম্পৰ্ক, সেইটো যথেষ্ট পৰিশ্ৰমৰ ফল। কাৰণ কোৰ্ট কাছাৰীৰ কাম কাজ লৈও তাৰ মাজতো এনেধৰণে আপোনালোকক কিছু আইনৰ টিপছ দিয়াৰ যিটো চেষ্টা মই এই চেনেলটোৰ জৰিয়তে কৰোঁ, সেইটো কিন্তু যথেষ্ট সময় বিনিয়োগ কৰি পেলাই কৰিবলগীয়া। গতিকে তেওঁ অত্যন্ত মানসিকভাৱে ভাগি পৰিছিল, কিন্তু তেওঁ কিছু পজিটিভ চেঞ্চ লৈ পেলাই ইউটিউবৰ কিছু টিউটৰিয়েল ভিডিঅ' চোৱা আৰম্ভ কৰিলে এই হেকিং সম্পৰ্কত। আৰু তেতিয়া তেওঁ মোক এটা চাজেশ্যন দিলে যে টুইটাৰত ইউটিউবৰ যিটো টিম ইউটিউব হেণ্ডেল আছে, আপোনালোকে মনত ৰাখিব, টিম ইউটিউব হেণ্ডেলত এটা টুইট কৰিব লাগে গোটেই বিষয়টো কৈ পেলাই। আৰু লগতে তেওঁ মোক এইটো এটা চাজেষ্ট কৰিলে যে ইমিডিয়েটলি আমি এজ এ লয়াৰ চাইবাৰ ক্ৰাইমত এটা কমপ্লেইণ্ট লঞ্চ কৰি দিয়াটো ভাল। কাৰণ এনেধৰণৰ যিসকল ব্যক্তিয়ে চেনেল হেক কৰে, তেওঁলোকে সাধাৰণতে এই চেনেলবোৰ কিছু অনৈতিক কামত ব্যৱহাৰ কৰে, আৰু সেইটো যদি ব্যৱহাৰ কৰে তেন্তে কিন্তু সম্পূৰ্ণ বাৰ্ডিংটো আমাৰ ওপৰতে আহি যাব। কাৰণ যিহেতু চেনেলটো আমাৰ নামত,
গতিকে লগে লগে মই তেওঁৰ কথা টুইট কৰাটো যদিও মই সিমান মানি ল'ব পৰা নাছিলোঁ কিন্তু চাইবাৰ ক্ৰাইম ডট গভ ডট ইনত পৰ্টেলত গৈ পেলাই মই লিংক দি দিছোঁ আপোনালোকৰ যদি কেতিয়াবা এনেকুৱা হয় সেইটোত কিন্তু লগে লগে আপোনালোকে কমপ্লেইন দিব আৰু মই কমপ্লেইন লজ কৰিছিলোঁ যে কিবা যদি এনেধৰণৰ ফিশ্বিং এক্টিভিটিজ মোৰ চেনেলৰ পৰা হয় সেইটো কিন্তু মই নকৰিম বেলেগেহে কৰিব কাৰণ মোৰ চেনেল হেক হৈ গৈছে কমপ্লেইনটো কৰি উঠি পেলাই যেতিয়া মই টিম ইউটিউব টুইটাৰ হেণ্ডেলত যেতিয়া চাওঁ তেতিয়া তেওঁলোকৰ মেছেজ ইতিমধ্যে মোৰ তাত আহি গৈছিল ডিৰেক্ট মেছেজ আহিছিল মোৰ ইনবক্সত তেওঁলোকে মোক ক'লে যে আপোনাৰ চেনেল URL দিয়ক কেতিয়া কি হৈছে নহৈছে কওক লগে লগে মই মোৰ চেনেল URLটো দিলোঁ এই ক্ষেত্ৰত এটা কথা কৈ থওঁ যে যদি কেতিয়াবা আপোনাৰ ক্ষেত্ৰতো আপুনি যদি এজন ইউটিউবাৰ হয় বা আপোনাৰ ইউটিউব চেনেল থাকে তেন্তে কিন্তু চেনেল URLটো সদায় কপি কৰি ৰাখিবলৈ নাপাহৰিব আপোনাৰ ইউটিউব চেনেলৰ চেনেল URLটোৱেই কিন্তু একেবাৰে মূল বস্তু যিটো হেৰাই গ'লে আপোনাৰ চেনেল আৰু ৰিকভাৰ কৰিব পৰা নাযাব সেইটো মই লগে লগে তেওঁলোকক দিলোঁ তেওঁলোকে শ্বেয়াৰ কৰিলে কৰি পেলাই তেওঁলোকে মোক ক'লে যে আমাৰ যিটো ইউটিউব ছাপোৰ্ট টীম তেওঁলোকলৈ আপোনাৰ গোটেই বিষয়বস্তুটো আমি প্ৰেৰণ কৰি দিছোঁ আপুনি ইতিমধ্যে এটা মেইল পাব সেই মেইলৰ সৈতে তেওঁলোকে যি প্ৰশ্ন কৰে নকৰে সেইটোৰ সৈতে আপুনি উত্তৰ দি পেলাই আপোনাৰ চেনেল ৰিকভাৰ কৰাৰ আমি চেষ্টা কৰি আছোঁ গতিকে আপুনি টেনশ্যন নল'ব মূলতঃ কিন্তু এটা বস্তু তেওঁলোকৰ মোৰ খুব ভাল লাগিছিল যে তেওঁলোকে খুব ইম'চনেল ছাপৰ্ট দিছিল তেওঁলোকে কৈছিলে যে এনেকুৱা মুহূৰ্তত আপোনাৰ ইম'চনেল ব্ৰেকডাউন হ'ব সেইটো আমি জানো কিন্তু আমি আমাৰ ফালৰ পৰা আপোনাক যিমান দূৰ পৰা যায় ইম'চনেল ছাপৰ্ট আমি দিয়াৰ চেষ্টা কৰিম আপুনি টেনশ্যন নল'ব আপোনাৰ সৈতে আমি আছোঁ এই সকাহটো মোক যথেষ্ট সকাহ দিছিল মানসিকভাৱে তাৰপিছত মোৰ ইউটিউব চেনেলৰ সৈতে যিটো অল্টাৰনেটিভ জিমেইল এড্ৰেছ আছিল সেই জিমেইল এড্ৰেছটো বিচাৰিলে মই যদিও সেইবোৰ কেতিয়াও ভবা নাছিলোঁ যে প্ৰয়োজন হ'ব তেনেকৈ অল্টাৰনেটিভ জিমেইল এড্ৰেছৰ কিন্তু জিমেইল অল্টাৰনেটিভ জিমেইল এড্ৰেছৰো যে কিমান প্ৰয়োজনীয়তা থাকে সেইটো মই সেইদিনা উপলব্ধি কৰিছিলোঁ আৰু লগে লগে মই সেই অল্টাৰনেটিভ জিমেইল এড্ৰেছটো তেওঁলোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ তাৰপিছতেই মোৰ অল্টাৰনেটিভ জিমেইল এড্ৰেছত তেওঁলোকে মোক এখন ফৰ্ম পঠিয়ালে আৰু সেই ফৰ্মখন যথেষ্ট দীঘল ফৰ্ম মই যোৱা 6 তাৰিখ সন্ধিয়া 7টা বজাৰ পৰা সেই ফৰ্মখনৰ সৈতে বহি পেলাই ৰাতি 2:40লৈকে মই বহি সেই ফৰ্মখন ফিল আপ কৰি তাত প্ৰয়োজনীয় ডিটেইলছখিনি দিছিলোঁ সেয়া যথেষ্ট ট্ৰাবলছাম কাম যথেষ্ট তেওঁলোকে ইনকুৱাৰী কৰে কাৰণ ছিকিউৰিটিৰ কুৱেশ্যন যিহেতু থাকে কাৰণ তেওঁলোকেতো নাজানে যে মই আচলতে সেই চেনেলটোৰ মালিক হয়নে নহয় কাৰণ এই গোটেই বিষয়বস্তুটো হেণ্ডেল কৰি আছিল আমেৰিকাৰ পৰা ইউটিউবৰ আমেৰিকাৰ অফিচৰ পৰা গতিকে তেওঁলোকে মোৰ আইডেণ্টিটিটোতো প্ৰথমতে নিশ্চিত কৰিবই আৰু সেইকাৰণে তেওঁলোকে এনেধৰণৰ কিছুমান ফৰ্মৰ ব্যৱহাৰ কৰে আনকি এনেকুৱা কৈছে যে আপোনাৰ লাষ্ট ভিডিঅ' কি আছিল আপোনাৰ লাষ্ট ভিডিঅ'ৰ ডিছক্ৰিপশ্যনটো দিয়ক মোৰ সেইখিনিও দিবলগীয়া হৈছিলে তাৰপিছত মোৰ IP এড্ৰেছ কি মই ক'ৰ পৰা এই গোটেই চেনেলটো আজিৰ দিনত চলাই আছোঁ আজি মই কোনটো IP এড্ৰেছত বহি আছোঁ সেইটো দিবলগীয়া হৈছিল কিন্তু তেওঁলোকে যথেষ্ট কোঅপাৰেট কৰিছিলে সেই কথাটো মোৰ ভাল লাগিছিল আৰু 1-to-1 মোৰ যিমান মেইল হৈ আছিল যিমান মেছেজেছ হৈ আছিল 1-to-1 তেওঁলোকে ৰিপ্লাই দি আছিল কোনো ষ্টেৰিঅ'টাইপ ৰিপ্লাই দিয়া নাই 1-to-1 দিছে মই এটা কথাও যদি সুধিছোঁ তেওঁলোকে কৈছে এইটোৰ উত্তৰ এইটো গতিকে সেই ছাপৰ্টটো খুব ভাল লাগিল তাৰপিছত ৰাতি মোটামুটি 3টামান বজাত মই মেইলটো ছাৰ্ভ কৰি পেলাই তেওঁলোকে মোক ক'লে যে আপোনাৰ মেইল পালোঁ আপোনাৰ মেইলটো আমি এতিয়া পৰ্যালোচনা কৰি আছোঁ আমাৰ টীমে চাই আছে আপোনাক সোনকালে জনোৱা হ'ব গোটেই দিনৰ অত্যন্ত পৰিশ্ৰম আৰু মানসিক অশান্তিয়ে যথেষ্ট টায়াৰ্ড কৰি পেলাইছিলে নোশোৱাকৈ আৰু নোৱাৰিলোঁ শুই গ'লোঁ তাৰপিছত ৰাতিপুৱা টোপনিৰ পৰা সাৰ পাই যেতিয়া মোবাইলটো হাতত ল'লোঁ হাতত লৈ পেলাই দেখিছোঁ তেওঁলোকৰ মেইল আহিছে তেওঁলোকে কৈছে আমি নিশ্চিত হৈছোঁ যে আপোনাৰ চেনেলটো হেক হৈছে আৰু চেনেলটো আপোনাৰ হেক হৈছে জাৰ্মানীৰ পৰা গতিকে আপুনি আমাৰ সৈতে থাকক আৰু কিছুমান প্ৰশ্ন আপোনাক আমি কৰিম সেই প্ৰশ্নখিনিৰ উত্তৰ আপুনি দি থাকিব তাৰপিছত আপুনি আপোনাৰ চেনেল ৰিকভাৰ হ'ব এনেধৰণে মোৰ যোৱা 7 তাৰিখ গোটেই দিনটো গ'ল আবেলি সময়ত ফাইনেলি মোৰ চেনেল ৰিকভাৰ হ'ল তেওঁলোকে মোক জনালে যে আপোনাৰ চেনেল আমি দি দিছোঁ আপোনাৰ ইমেইলো আমি খুলি দিছোঁ আপুনি চাব পাৰিব তেতিয়া আমি মই চালোঁ যে ইমেইলটো ঠিকে আছে লগে লগে চেনেলটো খুলিলোঁ নতুন পাছৱৰ্ড দিবলগীয়া হ'ল তেওঁলোকে মোক ক'লে যে আপোনাৰ গোটেই এডচেন্স একাউণ্টটো আমি এক্টিভ কৰি দিছোঁ গতিকে আপুনি একো চিন্তা কৰিব নালাগে কিন্তু এতিয়া কিছু ছেটিংছ আছে সেইখিনি আপুনি অন কৰি লওক কিছু এক্সট্ৰা আপোনাৰ ছিকিউৰিটি মেজাৰ্ছ আছে সেইখিনিও আপুনি চেক কৰক আৰু সেইখিনি অন কৰি দিয়ক কাৰণ ভৱিষ্যতে আপোনাৰ নহ'লে চেনেল আকৌ হেক হ'ব পাৰে তাৰপিছত যেতিয়া মই চেনেলটো অন কৰিলোঁ তেতিয়া মই সাংঘাতিকভাৱে আঘাত পালোঁ মনত যে মোৰ চেনেলৰ যিটো লগ সেইটো সম্পূৰ্ণ চেঞ্জ হৈ গৈছে যিটো চেনেল বেনাৰ থাকে সেইটো চেঞ্জ হৈ গৈছে আৰু তাত X বুলি পেলাই চেনেলটো খুলিছে
চ্যানেলৰ নামটো দিছে এক্স আৰু সেইটো সম্পূৰ্ণভাৱে এটা পৰ্ণগ্ৰাফিক চেনেল কৰি পেলাইছে। মোৰ এটাও ভিডিঅ' নাই, সব ভিডিঅ' ডিলেটেড। কেনেধৰণে এটা মানসিক সংঘাতৰ মাজত সোমাই যাবলগীয়া হ'ল আপুনি চিন্তা কৰক। ইমান কষ্টৰ চেনেল, ইমান আপোনালোকৰ কমেণ্টছ, আপোনালোকৰ মৰম ভালপোৱাৰে গঢ়ি উঠা এটা চেনেল কেনেধৰণে নাইকিয়া হৈ গ'ল। লগে লগে মই আকৌ ইউটিউবক জনালোঁ। তেতিয়া তেওঁ ক'লে যে, তেওঁলোকে আকৌ ৰিপ্লাই কৰিলে যে একদম আপুনি চিন্তাই কৰিব নালাগে, আপুনি আপোনাৰ চেনেলৰ যিটো লগ আছে সেইটো আপলোড কৰক, আপুনি আপোনাৰ চেনেল বেনাৰ আপলোড কৰক, আপোনাৰ চেনেলৰ নাম চেঞ্জ কৰক। চেনেলৰ নামটো কৰি দিছে এক্স ক্লেন কিবা এটা এনেকুৱা তেওঁলোকৰ নাম, কিন্তু মোৰ ছাবস্ক্ৰাইবাৰৰ সংখ্যা যিটো আছিলে সেইটোৱে আছে। আৰু এইটো পিছত গম পালোঁ যে এই ধৰণৰ চেনেলসমূহ হেক কৰি পেলাই তেওঁলোকে মূলত চেনেলটো বিক্ৰী কৰে, বিক্ৰী কৰি যথেষ্ট টকা আৰ্ণ কৰে। আৰু যিহেতু পৰ্ণগ্ৰাফিক চেনেল, সেই চেনেলবোৰৰ ডিমাণ্ড ৱৰ্ল্ড ৱাইড যথেষ্ট বেছি, গতিকে সেইকাৰণে তেওঁলোকে এই ধৰণৰ চেনেলবিলাকক টাৰ্গেট কৰি পেলাই সেইবোৰ কনভাৰ্ট কৰে পৰ্ণগ্ৰাফিক চেনেললৈ। তাৰপিছত ইউটিউব ছাপোৰ্ট টীমৰ জৰিয়তে তেওঁলোকৰ ইনষ্ট্ৰাকশ্যন মতে মই গোটেই ভিডিঅ'খিনিক আকৌ ৰিকভাৰ কৰিবলৈ সক্ষম হ'লোঁ। আৰু ফাইনেলি আকৌ আপোনালোকৰ সৈতে জড়িত হৈ যাব পাৰিম বুলি পেলাই আশা কৰিলোঁ। কিন্তু যদিও মই মোৰ ভিডিঅ'সমূহ পুনৰুদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলোঁ, ৰিকভাৰ কৰিব পাৰিছিলোঁ, কিন্তু মই অত্যন্ত দুখেৰে আপোনালোকক ক'বলগীয়া হৈছে যে আপোনালোকে দিয়া বহু কমেণ্ট মোৰ চেনেলটোৰ পৰা হেৰাই গ'ল চিৰদিনৰ বাবে। সেইবিলাক আৰু মই ৰিকভাৰ কৰিব নোৱাৰিলোঁ। বহুত চেষ্টা কৰিছিলোঁ, ইউটিউবলৈ বহুত মেইল কৰিলোঁ, তেওঁলোকেও ক'লে যে এইখিনি আৰু ৰিকভাৰ কৰিব পৰা নাযাব। গতিকে সেইটো অত্যন্ত দুখৰ কথা, কাৰণ আপোনালোকৰ বহু ভেলুৱেবল কমেণ্টে মোক যথেষ্ট উদগনি দিছিলে। সেই কমেণ্টসমূহ, আপোনালোকৰ ভাল লগা কমেণ্টখিনি মই আৰু কোনোদিনেই নাপাম, সেইটো মোৰ কাৰণে অত্যন্ত বেদনাদায়ক কথা আজিৰ দিনত। যি কি নহওক, আকৌ কমেণ্ট কৰিব, আকৌ উদগনি দিব। আজি এই অভিজ্ঞতাটো মই এটা বিশেষ ভিডিঅ' কৰি পেলাই আপোনালোকৰ সৈতে শ্বেয়াৰ নকৰিলেও পাৰিলোঁ হয়, কিন্তু আপোনালোকক মই ধন্যবাদ জনাই নোৱাৰিছোঁ, কাৰণ আপোনালোকে ইমান বেছি মোক মানসিকভাৱে ছাপোৰ্ট দিছে, সেইটো কেতিয়াও মই অগ্ৰাহ্য কৰিব নোৱাৰোঁ। সদায় আপোনালোকৰ সৈতে মই থাকিম আৰু আগন্তুক দিনবিলাকতো সদায় পাম। এটা কথা মনত ৰাখিব, যদি কাইলৈ আপোনাৰো চেনেল কেতিয়াবা হেক হয়, তেন্তে কিন্তু লগে লগে চাইবাৰ ক্ৰাইমত কমপ্লেইন লজ কৰিবলৈ নাপাহৰিব, কাৰণ আপোনাৰ চেনেলৰ দ্বাৰা, এইটো আইনৰ কথা, অলপ হ'লেও আইনৰ কথা ক'বলৈ মন যায়, আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ মন যায় যে যদি তেনেধৰণে চাইবাৰ ক্ৰাইমত আপোনালোকে কমপ্লেইন নকৰে, কাইলৈ যদি সেই চেনেলৰ পৰা বা সেই চেনেলৰ দ্বাৰা কিবা অনৈতিক কাম হয় বা কিবা চাইবাৰ ক্ৰাইম হয়, তেতিয়া কিন্তু যিহেতু আপুনি চেনেলৰ গৰাকী, আপুনিয়ে দায়ী হ'ব। আগন্তুক ভিডিঅ'ত আকৌ লগ পাম, আকৌ নতুন আইনৰ কথা লৈ আলোচনা কৰিম। ভালে থাকক, কুশলে থাকক, নমস্কাৰ।